নাইজেরিয়াত পণবন দি অসমৰ মহিলা বক্সার বর্ণালী বৰুৱা শইকীয়া যোৱা 28 অক্টোবৰত নাইজেরিয়ালৈ ফুৰিবলৈ গৈছে। বেংগালুৰুৰ পৰা নাইজেরিয়া ভ্ৰমণ কৰিবলৈ গৈ বৰ্তমান পণবন্দী হবলগীয়া হৈছে, অপহৰণৰ বলি হবলগীয়া হৈছে গুৱাহাটীৰ এইগৰাকী মহিলা বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়া, যিয়ে এতিয়া গভীৰ ৰহস্য ঘন কৰি তুলিছে সমগ্ৰ বিষয়টো। এইগৰাকী মহিলা বক্সাৰে আমি জনাইছোঁ 28 অক্টোবৰত নাইজেরিয়া ফুৰিবলৈ গৈছিল। নাইজেরিয়াত এজন যুৱকে মহিলা বক্সাৰগৰাকীৰ পৰা কাঢ়ি লৈছিল পাছপোৰ্ট, কাঢ়ি লৈছিল ভিছা, কাঢ়ি লৈছিল জমা থকা সকলোখিনি ধন। হোটেলত থকাৰ সময়ছোৱাত বৰ্ণালীৰ পৰা কাঢ়ি লৈছিল সেই ভিছা, সেই পাছপোৰ্ট। তাৰপিছত যোৱা তিনিদিন পূৰ্বে হোটেলৰ পৰা বৰ্ণালীক আন এটা গোপন স্থানলৈ লৈ যোৱা হৈছে। কিং নামৰ এজন যুৱকৰ বিৰুদ্ধে এইখিনি অভিযোগ উত্থাপন হৈছে, যি কিঙৰ সৈতে গুৱাহাটীত প্ৰায় দুবছৰ পূৰ্বে চিনাকি হৈছিল বৰ্ণালীৰ স্বামী। দুজন যুৱক, নাইজেরিয়াৰ দুই যুৱক গুৱাহাটীলৈ আহিছিল, গুৱাহাটীত থাকিছিল, হোটেলত আছিল আৰু সেই হোটেলত একেলগে আছিল বৰ্ণালীৰ স্বামী। সেই সূত্ৰে এটা দীঘলীয়া সম্পৰ্ক, এটা ঘনিষ্ঠ সম্পৰ্ক নাইজেরিয়াৰ এই যুৱক কিঙৰ সৈতে বৰ্ণালীৰ পৰিয়ালৰ, আৰু সেই সূত্ৰেই বৰ্ণালী নাইজেরিয়া ফুৰিবলৈ গৈছিল আৰু বৰ্ণালীক ফুৰা চকাৰ ক্ষেত্ৰত সহযোগিতা কৰিবৰ বাবে গাইড হিচাপে যাতে কিছু সহায় আগবঢ়ায় তাৰ বাবে কিঙক যোগাযোগ কৰিছিল বৰ্ণালীৰ স্বামী। সেই মৰ্মে কিঙেও এয়াৰপোৰ্টৰ পৰা বৰ্ণালীক লৈ গৈছিল হোটেললৈ আৰু তাৰ পিছতে এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হ'ল, যি ঘটনাই এতিয়া ব্লেকমেইলিঙৰ ৰূপ লাভ কৰিছে। ধনৰ বাবে এতিয়া প্ৰায়ে হেঁচা প্ৰয়োগ কৰি আহিছে, ব্লেকমেইলিং কৰি আহিছে বৰ্ণালীৰ স্বামীক। এই পৰ্যন্ত বৰ্ণালীৰ নামত 6 লাখ টকা খৰচ কৰা হ'ল, কিন্তু বৰ্ণালীক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আহি পৰিছে এতিয়া বৃহৎ এটা প্ৰত্যাহ্বান। নাইজেরিয়া এয়াৰপোৰ্টতে কিং নামৰ এজন যুৱকে তেওঁৰ পাছপোৰ্ট কাঢ়ি ল'লে, লগতে যিবোৰ টকা আছিলে সেই টকাসমূহ কাঢ়ি লৈ যোৱাৰ পিছত ইতিমধ্যে তেওঁ দিখৰা হৈ পৰিছে আৰু পৰিয়ালৰ লগো ইতিমধ্যে যিহেতু তেওঁক বিচাৰি বা তেওঁৰ কোনো ধৰণৰ সুমূহূৰ্ত নাই পোৱা, কিছু সংখ্যক কেতিয়াবা সুমূহূৰ্ত পায় যদিও সেই সুমূহূৰ্ত কেৱল হোৱাটছএপ যি আছে হোৱাটছএপৰ জৰিয়তে পায়। কালি মই লাষ্ট মই কৈছোঁ আৰু যে মোক কৈছে যে যেনে তেনে মোক লৈ যোৱা, নহ'লে মই ইয়াত খাবলৈ নাপায়ে মৰি যাম। সেনে মানে খোৱা বোৱাৰ কোনো হেৰি নাই আৰু পইচা কালি মই এওঁ যেতিয়া তেনেকে ক'লে তেতিয়া মই কালি আকৌ 10,000 টকা পঠাই দিছোঁ কিঙৰ লগত। মোৰ মিছেছ যেতিয়া গৈছিলে মই তাক খালি কৈছিলোঁ, তাৰ লগতো মই কথা পাতি থাকোঁ হোৱাটছএপত। এতিয়া মই ক'লোঁ যে এনেকে মামা তাত গৈছে, তই অলপ পাৰিলে ফুৰাই দিবি, আৰু যিহেতু মোৰ ঘৰতো এদিন ভাত খাইছে সি, মানে মোৰ লগৰ গোটেইখিনিকে মাতিছোঁ আৰু সিও লগত আহিছে, আহি ভাত চাত খাই মোৰ ঘৰৰ ওপৰত ফটো চটো উঠাইছে মেলিছে, মানে অলপ হেৰি টাইপ আৰু। তাৰপিছত এতিয়া কিয় তেনেকুৱা কৰি আছে সেইটো মই একো গম পোৱা নাই। আজিৰ পৰা 4 দিনমানৰ আগলৈকে তাৰ বিহেভটো বেয়া নাছিল, পইচা পাতিটো পঠাই আছোঁ যিহেতু যেতিয়াই যিটো কৈছে। পইচা কিমানমান পঠালে? মই মোটামুটি 5.5-6 লাখমান টকা পঠিয়াব গৈছোঁ। বৰ্ণালীৰ স্বামীৰ স্পষ্ট অভিযোগ যে ধনৰ বাবেই কিঙে এতিয়া বন্দী কৰি ৰাখিছে বৰ্ণালীক। এটা কোঠা, কোঠাৰ ভিতৰত পহৰা দি থকা হৈছে যাতে কলৈও ওলাই যাব নোৱাৰে বৰ্ণালী। অন্তিমবাৰৰ বাবে যেতিয়া ফোনত যোগাযোগ হৈছিল, অন্তিমবাৰৰ বাবে যোগাযোগ হোৱাৰ সময়ত বৰ্ণালীয়ে স্বামীক কৈছিল যে যিকোনো প্ৰকাৰে বৰ্ণালীক উদ্ধাৰ কৰক, নহ'লে মৰি যাব বৰ্ণালী। ইয়াৰ পাছতে এতিয়া শংকিত হৈছে, উৎকণ্ঠিত হৈছে বৰ্ণালীৰ পৰিয়াল, আৰু যাৰ বাবে দিছপুৰ থানাত ইতিমধ্যে এজাহাৰ দাখিল কৰিছে আৰু বৰ্ণালীক উদ্ধাৰৰ বাবে অসমৰ মুখ্যমন্ত্ৰীকো কাতৰ আহ্বান জনাইছে স্বামী। হোটেলত থাকোঁতেও সিহঁতৰ 2-3টা মানুহ বহি থাকে, মাইকী মানুহ হওক কোনোবা হওক কোনোবি হওক এওঁৰ লগত বহে, এওঁ অকলে কলৈকো যাব নোৱাৰে, কিডনেপেই কৰিছে, নহ'লেতো ইমান মানুহক ব্লক কৰি ৰখাৰ কোনো প্ৰয়োজন নাই। পাছপৰ্ট আছে, ভিছা আছে, কোনে কেনেকৈ কি ধৰণে সহায় কৰিব পাৰে, অসম গভৰ্ণমেণ্ট আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় সকলোকে এটাই মানে এই সময়টোত মোক মানে কেনেকৈ পাৰে অলপ সহায় কৰিবৰ কাৰণে। মুঠৰ ওপৰত এতিয়া সমগ্ৰ ঘটনা গভীৰ ৰহস্যৰ মাজলৈ সোমাই গৈছে। দুবছৰ পূৰ্বে কিয় গুৱাহাটীলৈ আহিছিল নাইজেরিয়াৰ দুই যুৱক, তাৰ ভিতৰত এজন কিং নামৰ কেইজন যুৱক, কিঙক কিয় বিশ্বাস কৰি অকলে বৰ্ণালীক পঠাই দিলে নাইজেরিয়ালৈ, এইসমূহ প্ৰশ্ন এই মুহূৰ্তত অৱতাৰণা হৈছে। এতিয়া বৰ্ণালীক উদ্ধাৰ কৰাটোৱে হৈ পৰিছে এটা বৃহৎ প্ৰত্যাহ্বান। এই ক্ষেত্ৰত অসম আৰক্ষীয়ে বা অসম চৰকাৰে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়।